Rajiv Gandhi Sports Clubor Prize Money Football Protijogitar Churanto Khel Tengakhat Town Club Churanto Bijoyi Rajiv Gandhi Sports Clubor Khel Porichalona Committeer Uddyogo Totha Dhoriya Digholiya Gaon Raijor Sahajogot Bigoto 29 September Pra Digholiya Rajohua Khelpotharot Anusthito Hoa Prize Money Football Protijogitar Deobare Churanto Khel Anusthito Kora Hoy Tengakhat Town Club Aru FCC Mautor Mazot Anusthito ei Churanto Khelor Arambhonite Bikhisto Otithi Totha Bibhinno Dhorone Sahay Sahajogita Agbohua Byakti Hokolok Khel Porichalona Committeer Torofor Pora Somborthona Jonowa Hoy Yang kasarit, iya, Kevin Bora, Guluk Ranjan Bora, Kamulah Zunaf Yesu. Yang ustandi, khusyuk berkhusyuk dengan bising juga kahai kaisil. Yang episode Okham Gas Company upadhi khoto tha, Tengakhat kriya khantar hobhapoti Indra Gogoi aru Tengakhatur egoraki jubo sanskriti kormi totha samaj sebok Pranab Phukone jutiya bhabe khel udbodhon korar pisote duyu goraki udbodhok aru bikhisto otithi hokole duyu dolor kheloi hokolor hoite koromordon kori teolukok shubhechha gyapon kore এক সুন্দৰ পৰিবেশ আৰু প্ৰায় 4000 দৰ্শকৰ উপস্থিতিৰ এক উত্তেজনাপূৰ্ণ খেলৰ নিৰ্ধাৰিত সময়ৰ ভিতৰত দুয়োটা দলে এক এক গলত সমতা স্থাপন কৰাত খেল পৰিচালকে পেনাল্টি শ্বট আউটৰ সহায় লয় যাৰ ফলত টেঙাখা টাউন ক্লাবে এফচিচি মাউতক 4-2 গলত পৰাজিত কৰি বিজয় সন্মান অৰ্জন কৰে ইয়াৰ পিছতে অনুষ্ঠিত বটা বিতৰণী সভাত প্ৰথমে ৰুহিল মুৰাক বেষ্ট প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্ট আৰু সুশীল হাতীমুৰিয়াক বেষ্ট গলকিপাৰ হিচাপে একোটিকৈ ট্ৰফি আৰু বেষ্ট প্লেয়াৰ হিচাপে লক্ষ্যজ্যোতি সোণোৱালক কিছু পৰিমাণৰ নগদ ধনসহ এটি ট্ৰফি পুৰস্কাৰ হিচাপে প্ৰদান কৰা হয় ইয়াৰ পিছতে ৰানাৰ্ছ আপ এফচিচি মাউত দলটিক এটি ট্ৰফি 15,000 টকাৰ চেক প্ৰদান কৰাৰ লগতে চূড়ান্ত বিজয়ী দল টেঙাখাত টাউন ক্লাবক এটা ট্ৰফি আৰু 25,000 টকাৰ চেক পুৰস্কাৰ হিচাপে প্ৰদান কৰা হয় নিশ্চয়কৈ মই অত্যন্ত আনন্দিত হৈছোঁ যিহেতু ৰাজীৱ গান্ধী স্পৰ্টছ ক্লাব দীঘলীয়াই বিগত বহু বছৰৰ পৰাই ইয়াত অত্যন্ত সুন্দৰভাৱে আমন্ত্ৰণমূলক প্ৰাইজমণি ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছে আৰু ইয়াৰ কোনো ব্যতিক্ৰম হোৱা নাই এইবছৰো তেখেতলোকে খুব আনন্দ খুব সুন্দৰভাৱে আৰু যথেষ্ট ভালকৈ এই খেলখন আজি অনুষ্ঠিত কৰিছে আৰু আজি ইয়াৰ চূড়ান্ত প্ৰতিযোগিতা ইতিমধ্যে অনুষ্ঠিত হৈছে গতিকে আজি চূড়ান্ত প্ৰতিযোগিতাত বহু বিপুল সংখ্যক দৰ্শকে যেনেধৰণে খেল উপভোগ কৰিলে মই অত্যন্ত আনন্দিত হৈছোঁ আৰু দুয়োটা দলে অত্যন্ত সুন্দৰভাৱে খেল তেখেতলোকে প্ৰদৰ্শন কৰিলে আৰু এইবাৰ বিশেষকৈ এই সমিতিৰ ফুটবল যি আমাৰ পৰিচালনা সমিতিৰ সভাপতি হিচাপে গকুল বৰা ডঙৰী আছিলে আৰু সম্পাদক দেৱকান্ত মেজ ডঙৰী আছিলে তেখেতলোকৰ নেতৃত্বত লগতে আমাৰ ৰাজীৱ গান্ধী স্পৰ্টছ ক্লাবৰ যি সমিতি আছে সেই সমিতিৰ নেতৃত্বত এই খেলখন সুন্দৰভাৱে অনুষ্ঠিত হ'ল আৰু যথেষ্ট সুন্দৰভাৱে খেলখন অনুষ্ঠিত হোৱাৰ পিছত আমি দেখিলোঁ যে টাই ব্ৰেকাৰ পদ্ধতিৰে আমাৰ সিদ্ধান্ত ল'বলগীয়া হ'ল গতিকে দুয়োটা দলৰ সুন্দৰ খেল প্ৰদৰ্শন কৰাৰ কাৰণে আচলতে এইটো এনেধৰণৰ এটা পৰিস্থিতি আহিলে গতিকে আজি যথেষ্ট সংখ্যক দৰ্শক আমাৰ গাঁৱৰ জ্যেষ্ঠ ব্যক্তিসকল আছে যেনেকৈ হেমসন্দিকৈ ডাঙৰীয়া প্ৰমুখে বহু জ্যেষ্ঠ ব্যক্তি আজি ইয়াতে উপস্থিত আছিল গতিকে এটা ভাল লগা পৰিৱেশত মই আজি খেলখন উদ্বোধন কৰিবলৈ পাই মই অত্যন্ত আনন্দিত হৈছোঁ আৰু এনেধৰণৰ খেল অনুষ্ঠিত কৰাৰ কাৰণে মই উদ্যোক্তাসকলক আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ দুয়োটা দলক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে ভৱিষ্যত দিনত তেখেতসকলে ভালধৰণে খেল তেখেতলোকে প্ৰদৰ্শন কৰক তেখেতলোকৰ প্ৰতিভাবিলাক যাতে প্ৰদৰ্শিত কৰি আমাৰ সকলোকে দেশৰ লগতে জনসাধাৰণৰ অঞ্চলৰ সকলোৱে যাতে গৌৰৱান্বিত হ'ব পাৰে তাৰ কাৰণে তেখেতলোকে প্ৰচেষ্টা ৰাখক তাৰ কামনা কৰিছোঁ আৰু উদ্যোক্তাৰ লগতে ৰাজীৱ গান্ধী স্পৰ্টছ ক্লাবৰ প্ৰতিজন বিষয়বীয়াক মই আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ
খেলখনত মাধুৰ্য মৰাণ, প্ৰশান্ত হাজৰিকা, বিক্ৰম পজা, বৰষা হাজৰিকা আৰু ঋতুশ্ৰী হাজৰিকাৰ সহযোগত পৰিচালনা কৰে ৰেফাৰী সঞ্জীৱ তপনয়ে। অনুষ্ঠানটিত খেল পৰিচালনা সমিতি আৰু ক্লাবৰ সমূহ বিষয়ববীয়াসকলৰ সহযোগত আদধৰি পৰিচালনা কৰে সংঘৰ উপদেষ্টা হেৰম্ব সন্দিকৈ আৰু সদস্য জুন কোঁৱৰে। আমি ৰাজীৱ গান্ধী স্পৰ্টছ ক্লাবৰ খেল পৰিচালনা সমিতিৰ সৌজন্যত আজিৰ পৰা প্ৰায় 20 বছৰ আগৰ পৰা আটক ধুনীয়াকৈ আড়ম্বৰপূৰ্ণ পৰিৱেশৰ মাজত আমন্ত্ৰণমূলক প্ৰাইজমণি ফুটবল প্ৰতিযোগিতা আয়োজন কৰি আহিছোঁ হওক, আৰু সেই অনুক্ৰমে এই 2024 বৰ্ষটো আমি আয়োজন কৰিলোঁ হওক। আৰু এই কথা নিশ্চয় আমি উল্লেখ কৰিব লাগিব, এই 2024 বৰ্ষত আমাৰ এই প্ৰতিযোগিতাখনত সৰ্বমুঠ 16টা বাচক বনীয়া দলে অংশগ্ৰহণ কৰিছিলে, আৰু মোৰ অকত আজি যি দুটি দল প্ৰতিদ্বন্দ্বী দল আছিল চূড়ান্ত পৰ্যায়ত, তেওঁ এখাত টাউন ক্লাব ফুটবল একাদক দল আৰু মাউথ ফুটবল একাদশৰ মাজত অনুষ্ঠিত হৈছিল তুমুল প্ৰতিদ্বন্দ্বিতাৰ মাজত খেলখন এক এক গ'লত সমতা স্থাপন কৰি থকাৰ কাৰণে আমাৰ ভাৰতীয় যিটো ভাৰতবৰ্ষৰ যিটো ফুটবল এছ'চিয়েশ্যন আছে, ভাৰতীয় ফুটবল সন্থাৰ যিটো নীতি নিয়ম আছে, টাই ব্ৰেকাৰ পদ্ধতি অৱলম্বন কৰা হয়। আৰু টাই ব্ৰেকাৰ পদ্ধতি অনুসৰি সামগ্ৰিকভাৱে তেওঁ এখাত ফুটবল একাদক দলটিয়ে 4-2 গ'লত ব্যৱধানত মাউথ ফুটবল একাদক দলটিক পৰাজিত কৰি 2024 বৰ্ষৰ খিতাপ অৰ্জন কৰিলে। আৰু আমি মূলতঃ যিটো আমন্ত্ৰণমূলক ফুটবল বুলি ক'বলৈ গ'লে এটা কথা নিশ্চয় ক'ব লাগিব, আমি কেৱল আমাৰ অঞ্চলতে খেলখন আমি সীমাবদ্ধ কৰি ৰাখিব বিচৰা নাই, আমি সমগ্ৰ ডিব্ৰুগড় জিলাৰ বিভিন্ন স্থানৰ পৰা বিভিন্ন ঠাইৰ লগত আমি যোগাযোগ কৰিছিলোঁ। সেই অনুক্ৰমে আমাৰ ডিব্ৰুগড় জিলাৰ বিভিন্ন ঠাইৰ পৰা, বিশেষকৈ টিংখং অঞ্চলৰ শালমাৰী অঞ্চলৰ পৰা আৰম্ভ কৰি মৰাণ অঞ্চলৰ খোৱাং অঞ্চলৰ পৰা আৰম্ভ কৰি আমাৰ মোহনবাৰী, চাবুৱা, লাহোৱালৰ পৰা আৰম্ভ কৰি নাহৰকটীয়া পৰ্যন্ত আমাৰ প্ৰায় 16টা বাচক বনীয়া দলে যি আমাৰ ইয়াত আহি খেল পৰিৱেশন কৰিলে বা প্ৰদৰ্শন কৰিলে, তাৰ কাৰণে আমি সকলো দলক আমি কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ। আৰু আজি বিশেষকৈ যিখন এটা আড়ম্বৰপূৰ্ণ পৰিৱেশৰ মাজত, সুন্দৰ পৰিৱেশৰ মাজত আমাৰ খেলখন অনুষ্ঠিত হ'ল, প্ৰায় প্ৰত্যক্ষ কৰা হ'ল প্ৰায় 5,000+ ৰাইজে ইয়াত উপভোগ কৰিলে। আৰু আমি ভাবিছোঁ যে আমাৰ যিটো লক্ষ্যৰ উদ্দেশ্য আছিলে যে সমগ্ৰ ৰাইজৰ লগত যিটো আমি বিভিন্ন আমাৰ জাতি জনগোষ্ঠীৰ মাজত যিটো শান্তি সম্প্ৰীতিৰ যিটো এটা আমাৰ সমন্বয়ৰ যিটো সাধনৰ যিটো আমাৰ কল্পনা, যিটো আমাৰ চিন্তা ধ্যান ধাৰণা আছে আমাৰ সকলোৰে যিটো আছে, সেইটো নিশ্চয় ইয়াতে বিৰাজমান হৈছে, এইটো নিশ্চয় ইয়াতে প্ৰতিফলন হৈছে বুলি অনুভৱ কৰিছোঁ। আৰু ৰাইজৰ যিটো অকুণ্ঠ সহযোগিতা, যিটো অকুণ্ঠ যিটো সমৰ্থন, এই সমৰ্থন যদি পাই থকা হয় ভৱিষ্যত দিনত ইয়াতকৈ অতি সুন্দৰভাৱে আটক ধুনীয়া পৰিৱেশৰ মাজত আমি ইয়াতকৈ উন্নত পদ্ধতিৰে আমি ডিব্ৰুগড় জিলাৰ মাজতে সীমাবদ্ধ নাথাকি আমি আমাৰ কাষৰীয় জিলাবিলাকলৈ আমি নিশ্চয় পৰ্যবেক্ষিত হোৱাৰ লগত দলবিলাকক আমন্ত্ৰণ কৰি খেলখন আমি উপভোগ কৰিবৰ কাৰণে নিশ্চয় আমি উপহাৰ হিচাপত আমি প্ৰদান কৰিবলৈ সক্ষম হ'ম বুলি আমি কামনা কৰিছোঁ। নিউজ ডেস্ক রিপোর্ট টেঙাখাত লাইভ। টেঙাখাতবাসীর বাবে সুখবর, নতুন রূপত আত্মপ্রকাশ সুলভ মূল্যর বিপণী ম্যাক্স গেইন। ইয়াত পাব চাউল, ডাইল, তেল, সাবুন আদি সকল ধরনের নিত্য ব্যবহার্য সামগ্রী, পাব বিভিন্ন ধরনের কসমেটিক্স আৰু প্রসাধন সামগ্রী। সুলভ মূল্যত উপলব্ধ হব পুরুষ, মহিলা আৰু লৰা ছোৱালীৰ ব্ৰেণ্ডেড পিন্ধনৰ সাজ পোছাক। গতিকে আহক, উন্নত মানৰ সামগ্ৰী সুলভ মূল্যত বজাৰ কৰাৰ আনন্দ মেক্স গেইনত লওক। আমাৰ ঠিকনা টেঙাখাত বজাৰ ডাকঘৰৰ সমীপত পথৰ নিচেই কাষত।